नमस्कार ए विशेष बातरिलै स्वागतम जनाइछो स्टुडियोत मोर होइते आसे गीताश्री प्रथम तो खबर मधुमेह रोगीर बाबे विशेष धान उद्भावन करिसे तितापर आंचलिक धान गवेषणा केन्द्रय लाबण्य नामर ए धानर चाउल खाले ना बाढ़े डायबेटीज ए धानविध अधिक उत्पादनक्षम हर लगते पुष्टिर फालर पराओ उत्कृष्ट ए कथा जनाले অসম কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ বিদ্যুৎ চন্দন ডেকাই শনিবাৰে বিক্ৰীৰ বাবে বজাৰত মুকলি কৰিলে নতুন ধানৰ জাত লাবণ্য পেঙেৰীৰ তৰানি গাঁৱৰ পৰা পুনৰ দুজন যুৱক নিৰুদ্দিষ্ট হৈছে নিখুজ বিমান বৰুৱা আৰু শ্যামল বৰুৱা মাকুম সিলিং মাটির যুবক মন্টু নিয়োগৰ সৈতে ওলাই গৈছিল দুজন ওলাই যোৱাৰ পিছৰে পৰা পৰিয়ালৰ সৈতে কোনো যোগাযোগ হোৱা নাই নিৰুদ্দিষ্ট যুৱককেইজনে আলফাত যোগদান কৰাৰ সন্দেহ মঙলবাৰৰ পৰাও নিখোজ হৈ আছিল তৰানি গাঁৱৰে মিন্টু মৰাণ আৰু পলাশ মৰাণ যোৰহাটৰ ৰাজ্য কপাই যোৱা হত্যাকাণ্ডৰ বলি হোৱা দেৰগাঁৱৰ অনিমেষ ভূঞাৰ আজি ৰাজহুৱা শ্ৰদ্ধাঞ্জলিৰ আয়োজন দেৰগাঁৱৰ এক নম্বৰ খকণ্ডগুৰি গাঁওখনৰ অনিমেষ ভূঞাৰ ঘৰৰ সমীপত শ্বহীদ স্মৃতি বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত অনুষ্ঠিত হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত সৰ্বধৰ্মীয় প্ৰাৰ্থনা স্মৃতিচাৰণ আৰু অপ্ৰীতম অনিমেষ নামৰ এখন স্মৃতিগ্ৰন্থ উন্মোচন হয় জাতি ধৰ্ম নিৰ্বিশেষে সকলো অংশগ্ৰহণ কৰা ৰাজহুৱা শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত উপস্থিত থাকে জিলা উপায়ুক্ত আছুৰ মুখ্য উপদেষ্টা সভাপতি আৰু লগতে আছুৰ সাধাৰণ সম্পাদক মঙলদৈ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মস্কো শইকীয়াৰ আকস্মিক মৃত্যু হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হৈ নিশা মৃত্যু ঘটে শইকীয়াৰ নিশা জি এম চি এইচলৈ শইকীয়াক লৈ যোৱা হয় যদিও অৱশেষত শেষ নিশ্বাস ত্যাগ কৰে এজন মানৱ দৰদী আৰু দক্ষ আৰক্ষী বিষয়া আছিল মস্কো শইকীয়া মঙলদৈ আৰক্ষী থানাত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে তিনি জুলাইত মঙলদৈ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া হিচাপে দায়িত্ব লৈছিল তেওঁ সকলোকে আপোন কৰি ল'ব পৰা দক্ষ আৰক্ষী বিষয়া সু অভিনেতা মস্কো শইকীয়াৰ মৃত্যুত শোক প্ৰকাশ কৰিছে মঙলদৈবাসীয়ে দক্ষিণ কামৰূপৰ বামুনী গাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ পৰা ধন সংগ্ৰহ কৰা হৈছে প্ৰধান শিক্ষয়িত্ৰী ৰঞ্জু দাস হালৈৰ বিৰুদ্ধে ছাত্ৰ ছাত্ৰীৰ পৰা নীতি বহিৰ্ভূতভাৱে নামভৰ্তিৰ নামত বৃহৎ পৰিমাণৰ ধন লোৱাৰ অভিযোগ প্ৰধান শিক্ষয়িত্ৰী ৰঞ্জু দাস হালৈৰ বিৰুদ্ধে ওলাই আহিল ছাত্ৰ ছাত্ৰীৰ অভিভাৱক আৰু তথা স্থানীয় ৰাইজ অভিভাৱক আৰু স্থানীয় সচেতন ব্যক্তিৰ অভিযোগ শিক্ষয়িত্ৰী ৰঞ্জু দাসে শিক্ষাৰ্থীৰ বিনামূলীয়া নামভৰ্তিৰ বিপৰীতে ধন সংগ্ৰহ আৰু স্কুলৰ অন্যান্য অনুষ্ঠানৰ খৰচৰ বাবে ধন সংগ্ৰহ আৰু মেট্ৰিকৰ ফৰ্ম ফিলআপৰ বাবেও ছাত্ৰ ছাত্ৰীৰ পৰা 1200 টকালৈকে লৈছিল শিক্ষয়িত্ৰীগৰাকীক অপহৰণ কৰিবলৈ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক দাবী জনাইছে বৃহত্তৰ বৰসজাই উন্নয়ন সমিতিৰ উদ্যোগত আজি ভেটাপাৰাত চলোৱা হয় স্বচ্ছতা অভিযান ভেটাপাৰাৰ শৰাইঘাট হাউচিং কলনীৰ চৌপাশৰ লগতে বশিষ্ঠ নদীৰ পাৰৰ পথত চলোৱা হয় স্বচ্ছতা অভিযান দেওবাৰৰ দিনটোত সকলোৱে এইদৰে ওলাই আহি লেতেৰা জাবৰ জোঁথৰ পৰিষ্কাৰ কৰি পৰিৱেশ নিকাকলি কৰি তোলে আৰু ৰাইজকো পৰিষ্কাৰ চাফ চিকুণ কৰি ৰাখিবলৈ আহ্বান জনায়
উত্তর পূব সীমান্ত রেলওয়ে নতুন সংযোজন গুৱাহাটী নাহৰলগুণ আৰু নাহৰলগুণ নিউ তিনিচুকীয়া ফিষ্টাডম ৰেলৰ সেৱাৰ শুভাৰম্ভণি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক ৰেল মন্ত্ৰী দৰ্শনা জাৰ্ডোজে আনুষ্ঠানিকভাৱে আৰম্ভণি কৰিলে ৰেলখন ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে অংশগ্ৰহণ অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ উত্তৰ পূব সীমান্ত ৰেলৱে ধন্যবাদ জনাইছে মুখ্যমন্ত্ৰীয়ে নাজিৰা দুটাকৈ গড়ে কৰিছে মুক্ত বিচৰণ নাজিৰা মেকিপুৰৰ নিমতিতাত দুটাকৈ গড়ে মুক্ত বিচৰণ কৰাত আতংকিত সকলো ঘটনাস্থলীত উপস্থিত বন বিভাগৰ লোক গড় চাবলৈও ভিৰ কৰিছে বহুজনে ৰাজ্য চৰকাৰৰ এম্বুলেন্স প্ৰদান ৰাজ্য চৰকাৰলৈ এম্বুলেন্স প্ৰদান এন এইচ আই ডি চি এলৰ জনতা ভৱনত মুখ্যমন্ত্ৰীয়ে ফ্লেগ অফ কৰি শুভাৰম্ভণি কৰিলে এম্বুলেন্সকেইখন সৰ্বমুঠ সাতখন এম্বুলেন্স প্ৰদান কৰে ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন নিগম লিমিটেডে ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত দুৰ্ঘটনাত পতিত হোৱাসকলৰ তাৎক্ষণিক চিকিৎসাৰ বাবে সহায়ক হ'ব এম্বুলেন্সকেইখন লগতে অসম ৰাজ্যিক ৰক্ত সংৰক্ষণ পৰিষদৰ তৰফৰ পৰাও মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা নলবাৰী অসামৰিক চিকিৎসালয়লৈ প্ৰদান কৰা হয় এখন অত্যাধুনিক ভ্ৰাম্যমান ৰক্ত সংগ্ৰহ বাহন এই বাহনত এটা সময়তে দুজন ব্যক্তিয়ে ৰক্তদান কৰিব পাৰিব দুধনৈত দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু হ'ল মাইকী হাতীৰ বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু ঘটিছে হাতীজনীৰ দুধনৈৰ নিকটৱৰ্তী কুহধোৱা খেদেলাপাৰাৰ এখন কলৰ বাগানৰ কাষতে উদ্ধাৰ হৈছে মৃতদেহ কলগছ খাই থকা অৱস্থাতে বিদ্যুৎস্পৃষ্ট হয় হাতীজনী ঘটনাস্থলীত বন বিভাগৰ আৰু আৰক্ষীৰ লোক উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে বিশিষ্ট কবি নীলমণি ফুকনৰ বাসগৃহত কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী সৰ্বানন্দ সোণোৱাল জ্ঞানপীঠ বঁটা নাম ঘোষণাৰ পাছতেই কবিগৰাকীৰ বাসগৃহত উপস্থিত হৈ সম্বৰ্ধনা জ্ঞাপন কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে লগতে বিশিষ্ট কবিগৰাকীৰ সুস্বাস্থ্য কামনা কৰে দোলাহালত বিৰিণা গোষ্ঠী অসমৰ প্ৰতিমহীয়া সাহিত্য আলাপ বিৰিণা বৈভৱত কবি হনন্ত তাঁতীক স্মৰণ 2022 বৰ্ষৰ বিৰিণা সাহিত্য বঁটাৰ বাবে ডক্টৰ দয়ানন্দ পাঠক আৰু বিৰিণা সংবাদ প্ৰহৰী বঁটাৰ বাবে তুলিকা দেৱী নিৰ্বাচিত হৈছে বিৰিণা গোষ্ঠী অসমে বৰ্ষপূৰ্ণ অনুষ্ঠানত প্ৰদান কৰি অহা বিৰিণা সাহিত্য বঁটা আৰু বিৰিণা সংবাদ প্ৰহৰী বঁটা প্ৰাপকৰ নাম এই সভাতেই ঘোষণা কৰে 2022 বৰ্ষৰ বিৰিণা সাহিত্য বঁটাৰ বাবে বিশিষ্ট সাহিত্যিক গৱেষক ডক্টৰ দয়ানন্দ পাঠক আৰু বিৰিণা সংবাদ প্ৰহৰী বঁটাৰ বাবে নিউজ 18 অসম নৰ্থ ইষ্টৰ এছ'চিয়েট এডিটৰ তুলিকা দেৱীৰ নাম নিৰ্বাচন কৰা হয় 30 জানুৱাৰীত দোলাশালত অনুষ্ঠিত হ'বলগীয়া সপ্তম বৰ্ষপূৰ্ণ অনুষ্ঠানত প্ৰদান কৰা হ'ব বঁটা খানাপাৰা ফাৰ্ম গেটত খেলপথাৰত অনুষ্ঠিত হৈছে গুৱাহাটী ইণ্টাৰ কৰ্পৰেট হিট এণ্ড ৰাণ ছফ্টবল ক্ৰিকেট টুৰ্ণামেণ্ট 2021 নিউজ 18 নেটৱৰ্কৰ উদ্যোগত আৰু অইল ইণ্ডিয়া লিমিটেডৰ সৌজন্যত অনুষ্ঠিত দুদিনীয়া ক্ৰিকেট টুৰ্ণামেণ্টৰ আজি দ্বিতীয় তথা অন্তিম দুদিন
এই টুর্নামেন্টত সহযোগ কৰিছে আইবেৰী ইনোভেট টু সিম্প্লিফাই অংশগ্ৰহণ কৰে ভিন্ন প্ৰান্তৰ মুঠ ২৬টা দলে মাজুলীত ব্ৰহ্মপুত্ৰ উৎসৱ উদযাপন ব্ৰহ্মপুত্ৰ বৰ্ডৰ উদ্যোগত ব্ৰহ্মপুত্ৰ উৎসৱৰ আয়োজন চাইকেল ৰেলী চিত্ৰাংকন প্ৰতিযোগিতাকে ধৰি বিভিন্ন কাৰ্যসূচীৰে উদযাপন কৰা হয় উৎসৱৰ লগত সংগতি ৰাখি কমলাবাৰীৰ মাজুলী আউনীআটী হেমচন্দ্ৰ হাইস্কুলৰ পৰা শতাধিক ছাত্ৰ ছাত্ৰীয়ে চাইকেল ৰেলী উলিয়ায় কমলাবাৰী পাৰঘাটত অংশগ্ৰহণ কৰে চাফাই অভিযানত ইয়াৰে সৈতে সময় হ'ল বিদায় লোৱাৰ নমস্কাৰ।